स्विगी जोमेटोत खाद्य क्रय करिले दिब लागिब जीएसटी कर्कट रोगर औषधर जीएसटी 12% पर 5% लै ह्रास 31 डिसेम्बर लै जीएसटीर पर रेहाय कोविड 19 चिकित्सार औषधक जीएसटी राउतार पर बाहिरत थाकिब पेट्रोल डिजेल वित्तमंत्री निर्मला सीतारमणर अध्यक्षतात শুকুরবারে লক্ষ্ণৌত অনুষ্ঠিত হয় 45 সংখ্যক জিএসটি কাউন্সিলৰ বৈঠকৰ জিএসটি কাউন্সিলৰ এই বৈঠকত গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিশেষকৈ কোভিড 19 চিকিৎসাৰ ঔষধক জিএসটিৰ পৰা ৰেহাইৰ বাবে 30 ছেপ্টেম্বৰ ধাৰ্য কৰিছিল কাউন্সিলে কিন্তু কোভিডৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 2021 বৰ্ষৰ 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে ৰেহাইৰ সময় অৰ্থাৎ 31 ডিচেম্বৰ পৰ্যন্ত কোভিড 19ৰ ঔষধৰ ওপৰত আৰোপ কৰা নহয় জিএসটি লগতে কর্কট রোগ সম্পর্কীয় ঔষধৰো জিএসটি 12% পৰা 5% হ্ৰাস কৰিবলৈ গ্ৰহণ কৰিছে সিদ্ধান্ত এই সিদ্ধান্ত কাদৰণী ঔষধৰ ব্যৱসায়ীসকলৰ এটা গুড ইনিচিয়েটিভ বাই দা গভৰ্ণমেণ্ট ভেৰি গুড ইনিচিয়েটিভ আজি কোভিডত ইহঁতে এইখিনি এটা ৰিলাক্সেশ্যন দিছে জিএসটিত এইটো ডেফিনেটলি আমাৰ প্ৰত্যেক কাষ্টমাৰে বেনিফিটেড হ'ব কেঞ্চাৰ পেচেণ্টটোতো বহুত দৰকাৰ আছে এইটোত ইহঁতৰতো আপুনি ক'বই নালাগে ইহঁতৰতো জি এছ টি ৰিলিজ দি চৰকাৰে বহুত হেল্প কৰিছে আৰু এইটো ডেফিনেটলি এইটো আগতেও কৰিব লাগিছিলে এতিয়াও কৰিছে খুব ভাল কাম কৰিছে আৰু 5% মানে আগতে 12% থকাবিলাক 5% কৰি দিছে তো আপুনি ডেফিনেটলি 7% সিহঁতৰ এটা প্ৰফিট এটা হ'ব সকাটো চক আজি আমি কি কওঁ এটি কেঞ্চাৰ পেচেণ্টৰতো খৰচা আপুনি মানে ভাবিব নোৱাৰে যিমান খৰচা হয় আজিকালি কৰিব হয় কিন্তু আজিকালি বহুতখিনি বস্তু আমাৰ কেঞ্চাৰ হস্পিটেলত বহুতখিনি ফ্ৰী দিয়া কৰিছে সেইটো এটা ভাল কাম কৰিছে চৰকাৰে আৰু এইটো ৰিলিফ দিটো আৰু ভাল কাম কৰিলে টেক্সটো কম থাকিলে চবে ৰাখিব পাৰে সৰু সৰু ৰিটেইলাৰ ৰাখিব পাৰে মালটো তেতিয়া মালটো এভেইলেবল হয় সেইকাৰণে পাব্লিকৰ কাৰণে ভাল আৰু কেঞ্চাৰ হওক কোভিডে হওক টেক্সটো কম হ'লে চব সৰু সুৰা ৰিটেইলাৰ ৰাখিব পাৰে তাৰ কাৰণে মানে কাষ্টমাৰৰ কাৰণে ভাল আৰু পেট্ৰল ডিজেলৰ বৰ্ধিত মূল্যৰ প্ৰতি লক্ষ্য ৰাখি পেট্ৰল ডিজেলক জি এছ টিৰ আওতাৰ ভিতৰত অনাৰ পোষকতা কৰিছিল কেৰালা উচ্চ ন্যায়ালয়ে কিন্তু পেট্ৰল ডিজেলক জি এছ টিৰ আওতাৰ বাহিৰত ৰখাৰ সিদ্ধান্ত জি এছ টি কাউন্সিলৰ জি এছ টি কাউন্সিলে লোৱা সিদ্ধান্ত অনুসৰি এতিয়াৰে পৰা চুইগি জোমেটোৰ পৰা খাদ্য ক্ৰয় কৰিলে আপুনি দিব লাগিব জি এছ টি জি এছ টি কাউন্সিলে লোৱা এই সিদ্ধান্তক লৈ কিন্তু বিশেষ সন্তুষ্ট নহয় অর্থনৈতিক বিশেষজ্ঞসকল ফাইনাৰৰ প্ৰাক্তন অধ্যক্ষ আৰ এছ যোশীয়ে এই সন্দৰ্ভত কয় ভাবিছিলোঁ কিবা ডাঙৰ আনাউন্সমেণ্ট হ'ব নেকি এইটো কাউন্সিলত এইটো হোৱা নাই তথাপি এইটো কোভিড ৰিলেটেড মেডিচিনবিলাক আছে এইটো কিবা এক্সটেনশ্যন কৰিছে টাইমবিলাক আৰু কিবা নতুন ইনক্লুড কৰিছে এইটো ৱেলকাম মোক এইটো খুব ভাল কথা অৰ আৰু কি হৈছিলে মাজত এইটো কিবা নিউজ আছিলে কি পেট্ৰলিয়াম গুডছবিলাক এইটো কনচিডাৰ কৰিব জি এছ টিত এম্বিটত আহিব নেকি মোক ভাবিছোঁ ষ্টেট গভৰ্ণমেণ্ট এইটো এগ্ৰি কৰাৰ কাৰণে খুব টান পাব চেণ্ট্ৰেল গভৰ্ণমেণ্ট অৰ ষ্টেট গভৰ্ণমেণ্ট এবাউট 70% মানে এইটো যিমান মোক ভেলু পে'মেণ্ট কৰি আছোঁ পেট্ৰল ডিজেলৰ এইটো টেক্সৰ কম্পনেণ্ট তো মানুহজনক জানিব লাগে কি ঠিকে আছে তো গভৰ্ণমেণ্ট মানে এইটো টাইম হ'ল আৰু আগত এনেকুৱা ইণ্ডিকেশ্যন আছিলে কি গোটেই কোন বস্তুবিলাক জি এছ টিৰ পাৰ্ট হ'ব তো এইটো হ'ব লাগিছিল বাট ষ্টেট গভৰ্ণমেণ্টৰ নিজৰ কাৰণে নিজৰ ইণ্টাৰেষ্ট আছে তাৰ নিজৰ কেনেকুৱা মানে প্লে কৰিব পাৰে সেই কাৰণে এইটো কৰা নাই ব্যুৰো ৰিপৰ্ট এনডি 24 আপুনি চাই আছে এনডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত